প্ৰিয় বন্ধু আপুনিও ডেইৰী ফাৰ্মিঙৰ ব্যৱসায় কৰি স্বাৱলম্বী হ'ব বিচাৰে নেকি তেনেহলে আপোনাৰ বাবে এটা অতিকৈ সুখৰ খবৰ আপুনি যদিহে এটা গৰু কিনি ডেইৰী ফাৰ্মিঙৰ বিজনেছ বা গাখীৰৰ ব্যৱসায় কৰিব বিচাৰে তেনেহলে এটা গৰু কিনিবলৈ চৰকাৰৰ পৰা লাভ কৰিব পাৰে সম্পূৰ্ণ ষাঠি হাজাৰ টকা আৰু যদিহে এটা মহ কিনিব বিচাৰে তেনেহলে লাভ কৰিব সম্পূৰ্ণ আশী হাজাৰ টকা প্ৰিয় বন্ধুসকল এই ভিডিঅ'টোৰ জৰিয়তে আমি আলোচনা কৰিম ডেইৰী ফাৰ্মিং বিজনেছ কি এই ডেইৰী ফাৰ্মিং বিজনেছ কৰিবৰ বাবে চৰকাৰৰ পৰা কি ধৰণে লোন লাভ কৰিব কি ধৰণে এপ্লাই কৰিব এপ্লাই কৰিবৰ বাবে আপোনাৰ কি কি যোগ্যতা থাকিব লাগিব কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব কেনেকৈ এপ্লাই কৰিব লাগিব সকলো ডিটেইল এই ভিডিঅ'টোৰ জৰিয়তে আমি আলোচনা কৰিম আপুনি ভিডিঅ'টোত এটা লাইক কৰি দিয়ক লগতে আপোনাৰ বন্ধু বা বান্ধৱীক ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব আৰু যদিহে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটোত ভিডিঅ' চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব প্ৰিয় বন্ধুসকল বৰ্তমান সময়ত ডেইৰী ফাৰ্মিঙৰ ব্যৱসায় কৰি বহুলোকে স্বাৱলম্বী হৈ আছে যিহেতুকে বৰ্তমান সময়ত চাহিদা অনুপাতে গাখীৰৰ যোগান তেনেই কম সেয়েহে আপুনিও যদি গাখীৰৰ ব্যৱসায় কৰি স্বাৱলম্বী হ'ব বিচাৰে তেনেহ'লে এইটো আপোনাৰ বাবে অতিকৈ সোণালী সুযোগ আৰু যদিহে আপুনি এই ব্যৱসায় কৰি স্বাৱলম্বী হ'ব বিচাৰে ভাৰত চৰকাৰৰ পশুধন লোন যোজনাৰ জৰিয়তে অতি সহজতে আপুনি লোন লৈ নিজাকৈ ব্যৱসায় ষ্টাৰ্ট কৰিব পাৰিব এই পশুধন লোন আঁচনিৰ জৰিয়তে ভাৰতৰ যিকোনো চৰকাৰী বেংকৰ পৰা পশুধনৰ বাবে লোন আবেদন কৰিব পাৰিব যিহেতুকে লোনৰ বাবে চৰকাৰে প্ৰস্তুত কৰা পলিচী সকলো বেংকৰ বাবে প্ৰায় একেই প্ৰিয় বন্ধুসকল মনত ৰাখিব এই আঁচনিৰ জৰিয়তে আপুনি পুহিব বিচৰা গৰু বা মহৰ বাবেও লোন লাভ কৰিব তাৰ উপৰিও গঁড়ালটো বনাবৰ বাবেও লোন লাভ কৰিব আপুনি যদিহে মহৰ ডেইৰী ফাৰ্ম খুলিব বিচাৰে তেনেহলে প্ৰতিটো মহৰ বাবে চৰকাৰৰ পৰা লোন লাভ কৰিব সম্পূৰ্ণ আশী হাজাৰ টকাকৈ আৰু যদিহে গৰু পুহি ডেইৰী ফাৰ্ম খুলিব বিচাৰে তেনেহ'লে প্ৰতিটো গাই গৰুৰ বাবে সম্পূৰ্ণ ষাঠি হাজাৰ টকা পৰ্যন্ত লাভ কৰিব তেনেহ'লে প্ৰিয় বন্ধুসকল এতিয়া জানো আহক এই আঁচনি এপ্লাই কৰিবৰ বাবে আপোনাৰ কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব প্ৰিয় বন্ধু আপুনি যদিহে ডেইৰী ফাৰ্ম খুলিব বিচাৰিছে তেনেহ'লে এক নম্বৰ ডকুমেণ্টখন হৈছে আপোনাৰ আধাৰ কাৰ্ড দুই নম্বৰ ডকুমেণ্টখন হৈছে পেন কাৰ্ড আৰু আপোনাৰ ৰিচেণ্ট দুকপি পাছপ'ৰ্ট চাইজ ফটো চাৰি নম্বৰ ডকুমেণ্টখন হৈছে আপুনি যি গৰু বা মহৰ ফাৰ্ম খুলিব বিচাৰিছে তাৰ হেল্থৰ চাৰ্টিফিকেট আৰু ইঞ্চুৰেঞ্চৰ চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব এই হেল্থৰ চাৰ্টিফিকেটখন আপোনালোকৰ ওচৰতে থকা পশু চিকিৎসালয়ত গৈ বনাই ল'ব পাৰিব আৰু ইঞ্চুৰেঞ্চৰ বাবে তাতেই এজেণ্টো লগ পাব সেই এজেণ্টৰ পৰাই ইঞ্চুৰেঞ্চটো কৰি ল'ব ইয়াৰ উপৰিও ইঞ্চুৰেঞ্চ কৰাৰ সময়ত গৰু বা মহটোৰ কাণত হালধীয়া ৰঙৰ টেগটো লগাই ল'ব আৰু সদৌ শেষত এখন আটাইতকৈ ইম্পৰ্টেণ্ট ডকুমেণ্টৰ প্ৰয়োজন হ'ব সেয়া হৈছে প্ৰজেক্ট ৰিপৰ্ট ৰেবন্ধ অকল প্ৰজেক্ট ৰিপৰ্ট হৈছে এনেকুৱা এখন ডকুমেণ্ট যিখন আপুনি নিজেই নতুবা যিকোনো চিয়াৰ তাত গৈ বনাই ল'ব পাৰিব য'ত সন্নিৱিষ্ট থাকিব লাগিব আপুনি কিহৰ ফাৰ্ম খুলিব বিচাৰিছে এই ফাৰ্মত আপুনি কি পালন কৰিব গৰু পালন কৰিব নে মহ পালন কৰিব আৰু কৰ পৰা কিনি আনিব কি বিদৰ গৰু বা মহ আপোনাৰ ফাৰ্মখনত পালন কৰিব আপোনাৰ ফাৰ্মখনত কিমানজন কাম কৰা মানুহ থাকিব ফাৰ্মখন খুলিবৰ বাবে আপোনাক কিমান টকাৰ প্ৰয়োজন হ'ব কিমান টকা আপুনি নিজাকৈ ইনভেষ্ট কৰিব আৰু চৰকাৰৰ পৰা কিমান টকা লোন হিচাপে বিচাৰিছে সকলো ডিটেইল সন্নিৱিষ্ট কৰি আপুনি সুন্দৰকৈ এখন প্ৰজেক্ট ৰিপ'ৰ্ট প্রস্তুত কৰিব লাগিব প্ৰবন্ধসকল ইয়াৰ উপৰিও আপোনাৰ বেংকৰ পাছবুক আৰু এখন কেঞ্চেল চেকৰো প্ৰয়োজন হ'ব তেনেহ'লে প্ৰিয় বন্ধুসকল এতিয়া জানো হওক এই লোন লাভ কৰিবৰ বাবে আপোনাৰ কি কি যোগ্যতা থাকিব লাগিব ভাৰত চৰকাৰৰ পশুপালন লোন আঁচনিৰ জৰিয়তে লোন লাভ কৰিবৰ বাবে আবেদনকাৰীজন ভাৰতৰ স্থায়ী বাসিন্দা হ'ব লাগিব আপোনালোকে মনত ৰাখিব এই লোন চৰকাৰে কেৱল ব্যৱসায় কৰিবৰ বাবে আৰু পশুপালন কৰিবৰ বাবেহে প্ৰদান কৰিব সেয়েহে এই আঁচনিৰ জৰিয়তে ব্যৱসায়ী কৃষক আৰু পশুপালকেহে এই আঁচনিৰ বাবে এপ্লাই কৰিব পাৰিব এই আঁচনিত সেইসকল লোকেও এপ্লাই কৰিব পাৰিব যিসকল লোকে অলৰেডি পশুপালন ব্যৱসায়ৰ লগত জড়িত হৈ আছে নতুবা নিজাকৈ ফাৰ্ম আছে তেখেতসকলেও এই আঁচনিত এপ্লাই কৰিব পাৰিব সদৌশেগত এই আঁচনিৰ লাভ উঠাবৰ বাবে আপোনাৰ আগতীয়াকৈ কোনো বেংকত অপৰিশোধ কৰা লোন থাকিব নালাগিব লগতে প্ৰিয় বন্ধুসকল মনত ৰাখিব আবেদনকাৰীজনৰ কোনোধৰণৰ ক্রিমিনেল ৰেকৰ্ড থাকিব নালাগিব আবেদনকাৰী ব্যক্তিজনৰ চিভিল স্ক'ৰ ছিক্স হাণ্ড্ৰেডতকৈ বেছি থাকিব লাগিব তেনেহ'লে প্ৰিয় বন্ধুসকল এতিয়া জানো হওক এছ বি আই পশুপালন লোন আঁচনিৰ জৰিয়তে লোন ল'লে আপুনি কিমান ইণ্টাৰেষ্ট পে' কৰিব লাগিব এছ বি আই অৰ্থাৎ ষ্টেট বেংক অৱ ইণ্ডিয়াৰ পৰা এই আঁচনিৰ জৰিয়তে যদিহে লোন ল'ব বিচাৰে তেনেহ'লে আপোনাৰ ইণ্টাৰেষ্ট ছেভেন পাৰ্চেণ্টৰ পৰা ষ্টাৰ্ট হ'ব লগতে মনত ৰাখিব এই ইণ্টাৰেষ্ট ৰেট আপুনি কিমান টকাৰ লোন ল'ব বিচাৰিছে তাৰ ওপৰতো নিৰ্ভৰ কৰিব লগতে আপুনি যদিহে এক লাখ ষাঠি হাজাৰ টকাতকৈ কম লোন ল'ব বিচাৰিছে তেনেহ'লে কোনো ধৰণৰ ক' লেটাৰেল বা মৰ্গেজৰ প্ৰয়োজন নহ'ব অৰ্থাৎ এই লোনৰ বাবে আপোনাৰ কোনো ধৰণৰ সম্পত্তি বেংকত বন্ধকী থ'ব নালাগে আৰু যদিহে এক লাখ ষাঠি হাজাৰতকৈ বেছি লোন ল'ব বিচাৰে তেনেহ'লে মৰ্গেজৰ চৰ্ত মানিব লাগিব বন্ধুসকল পশুপালন ব্যৱসায় কৰিবৰ বাবে লোনৰ কোনো ধৰণৰ মেক্সিমাম লিমিট নাই আপুনি যিমান লোন ল'ব বিচাৰে সিমানেই ল'ব পাৰিব লগতে মনত ৰাখিব আপুনি কিমান কোৱেটেল দিব পাৰিছে তাৰ ওপৰত ভিত্তি কৰি আপুনি কিমান লোন লাভ কৰিব সেয়া নিৰ্ধাৰণ হ'ব লগতে এইখিনিতে এটা ইম্পৰ্টেণ্ট কথা কৈ দিছোঁ আপুনি যদিহে এই আঁচনিৰ জড়িয়তে লোন লৈ ব্যৱসায় কৰে আৰু এই লোনটোৰ ই এম আই সময়মতে পৰিশোধ কৰিব পাৰে তেনেহলে চৰকাৰৰ পৰা পুনৰ থ্ৰী পাৰ্চেণ্ট ইণ্টাৰেষ্টৰ বেনিফিট লাভ কৰিব অৰ্থাৎ আপুনি যিমান ইণ্টাৰেষ্ট পে' কৰিব লগা হৈছিল তাৰ পৰা থ্ৰী পাৰ্চেণ্ট ৰেহাই লাভ কৰিব মানে কথাটো হল আপুনি প্ৰথমতে ছেভেন পাৰ্চেণ্ট ইণ্টাৰেষ্ট দিব লগা হৈছিল যিহেতুকে আপুনি সময়মতে সকলো ইণ্টাৰেষ্ট পে' কৰি দিলে তেনেহ'লে চৰকাৰে থ্ৰী পাৰ্চেণ্ট ৰেহাই দিব অৰ্থাৎ মাত্ৰ ফ'ৰ পাৰ্চেণ্ট ইণ্টাৰেষ্ট পে' কৰি এই আঁচনিৰ জৰিয়তে লোন লাভ কৰিব আৰু যদিহে আপুনি এই লোনৰ ই এম আই সময়মতে পূৰণ কৰিব নোৱাৰে তেনেহ'লে থ্ৰী পইণ্ট টু ফাইভ পাৰ্চেণ্ট এক্সট্রা ইণ্টাৰেষ্ট পে' কৰিব লাগিব তেনেহ'লে প্ৰিয় বন্ধুসকল এতিয়া জানো হওক এই লোন কি ধৰণে এপ্লাই কৰিব লাগিব আপুনি যদিহে এছ বি আই অৰ্থাৎ ষ্টেট বেংক অৱ ইণ্ডিয়াৰ পৰা এই আঁচনিৰ জৰিয়তে লোন আবেদন কৰিব বিচাৰে আপোনাৰ ঘৰৰ ওচৰত থকা যিকোনো এছ বি আই অৰ্থাৎ ষ্টেট বেংক অৱ ইণ্ডিয়া য'ত আপোনাৰ বেংকৰ একাউণ্ট আছে সেই ব্ৰাঞ্চটোত গৈ শাখা পৰিদৰ্শকৰ পৰা এই পশুপালন লোন আঁচনিৰ বিষয়ে সম্পূৰ্ণ ডিটেইল সংগ্ৰহ কৰিব তাৰপিছত ব্ৰাঞ্চৰ পৰাই আপুনি লাভ কৰিব এই পশুপালন লোন আঁচনিৰ ফৰ্ম সেই ফৰ্মখনতেই বিচৰা সকলো ডিটেইল শুদ্ধ আৰু ভুল নকৰাকৈ ফিল আপ কৰি প্ৰয়োজন হোৱা ডকুমেণ্টবোৰৰ এটা এটা কপি জেৰেক্স কৰি ফৰ্মখনৰ সৈতে গাঁঠি দিব আৰু পুনৰ ফৰ্মখন এবাৰ শুদ্ধকৈ পঢ়ি চাব যাতে কোনোধৰণৰ ভুল বা ত্ৰুটি ৰৈ নাযায় তাৰ বাবে সজাগ হ'ব আৰু এই লোনৰ বাবে কনচাৰ্ণ বিষয়াজনক আপোনাৰ আবেদন ফৰ্মখন ছাবমিট কৰি দিব ইয়াৰ পিছত আপুনি প্রজেক্ট ৰিপ'ৰ্টত প্ৰভাইড কৰা সকলো ডিটেইল শুদ্ধ হয় নে নহয় লগতে আপুনি ফাৰ্মখন ক'ত খুলিব বিচাৰিছে তাৰ ৰিপ'ৰ্ট ল'বৰ বাবে বেংকৰ বিষয়া আপোনাৰ ফাৰ্ম বা আপোনাৰ ঘৰলৈ আহিব আৰু যদিহে আপুনি সকলো তথ্য শুদ্ধকৈ প্ৰদান কৰিছে লগতে বিষয়াজনে আপোনাক যদিহে যোগ্য বুলি ভাবে তেনেহ'লে বেংকে অতি সহজতে আপোনাৰ লোনটো আপোনাৰ নামত চেংচন কৰি দিব সেয়েহে প্ৰজেক্ট ৰিপ'ৰ্ট প্রস্তুত কৰাৰ সময়ত আপুনি শুদ্ধ তথ্য প্ৰদান কৰিবলৈ চেষ্টা কৰিব প্ৰিয় বন্ধুসকল এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক ভাৰত চৰকাৰৰ এছ বি আই অৰ্থাৎ ষ্টেট বেংক অৱ ইণ্ডিয়াৰ পশুপালন লোন আঁচনিৰ বিষয়ে বিতংভাৱে জনাবলৈ চেষ্টা কৰিছোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে আপোনালোকৰ বন্ধু বা বান্ধৱীক ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব আৰু যদিহে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটোত ভিডিঅ' চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেলাইকণটো টিভি ন'টিফিকেশ্যন অন কৰিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ত আপোনালোকক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছোঁ ধন্যবাদ